মই শ্ৰী জগন্নাথ কলিতা, মোৰ ঘৰ ৰঙিয়াত। মই এই ৰাতিপুৱা প্ৰভাততে সমূহ অসমবাসী ৰাইজলৈ তথা সংবাদ মাধ্যমলৈ নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি মই এটা বিশেষ সাক্ষাৎকাৰৰ কাৰণে সংবাদ মাধ্যমৰ প্ৰতিনিধিয়ে আহি মোৰ ঘৰত উপস্থিত হৈছে। মোৰ কথাটো হ'ল, মোৰ অসম গ্ৰন্থমেলাত গুৱাহাটীৰ চানমাৰীৰ বাকৰিত দুখন সদ্য প্ৰকাশিত অসম প্ৰতিশ্ৰুতি প্ৰকাশন পৰিষদৰ পৰা কাব্যগ্ৰন্থ উন্মোচন হ'ব। এই কাব্যগ্ৰন্থ দুখনৰ নাম হ'ল, এখন হ'ল চন্দ্ৰতপৰ ছাঁ আৰু এখন হ'ল দুচকুৰ মায়া। মই আশা কৰোঁ সমূহ অসমবাসী কবি, সাহিত্যিক আৰু সুহৃদয় পাঠকসকলে মোৰ কিতাপ দুখন আঁকোৱালি ল'ব, আৰু তাৰ বাবে মই তেখেতসকলৰ ওচৰত কাতৰ বিনতি কৰি মোৰ চমু বক্তব্য সামৰণি মাৰিলোঁ। কেতিয়াহে হ'ব আপোনাৰ উন্মোচন? অসম গ্ৰন্থমেলাৰ বাকৰিত অহাকালি বা পৰহিলৈ মোৰ গ্ৰন্থখন উন্মোচন হ'ব বুলি তেখেতসকলে প্ৰতিশ্ৰুতি প্ৰকাশন পৰিষদে মোক জানিবলৈ দিছে। ৰাইজক কি ক'ব আপুনি? মই ৰাইজক এইটোৱে ক'ম, মই আজি বহুদিনৰ পৰা মোৰ পঢ়াকালিৰ পৰাই কবিতা গ্ৰন্থৰ লগত জড়িত হৈ আছোঁ, আৰু মোৰ বিভিন্ন গ্ৰন্থ এতিয়ালৈ 4-5খন উন্মোচন হ'ল, আৰু সদায় ৰাইজে বা পাঠকসমাজে আঁকোৱালি লৈছে। আৰু মই ভাবোঁ এই সদ্য প্ৰকাশিত গ্ৰন্থ দুখনো যদি পাঠকসমাজে, সুহৃদয় পাঠকসমাজে আঁকোৱালি লয়, মই নথৈ আনন্দিত হ'ম আৰু মোৰ কষ্টৰ হেৰি যথাযথ স্বীকৃতি পোৱা বুলি মই অনুভৱ কৰিম।